লজ্জাটো খালা না তুমি হ্যালো বর্মা হইছে মাও হইছে সবে হইছে একদম এনেকুয়া পোহর মানে ইয়াত ইয়াত মানে আর হাই গাইস মাই দীক্ষা আর ওয়েলকাম ব্যাক টু মাই চ্যানেল আজি যাব লৈছো খরল মানে মঙ্গল দৈল আছে মোটা লগত লৈ হিছে না লগত লৈ আহা নাই আকো এটা কি হচ্ছে মানে মোটা গৈ থাকোঁতে অন দ্য ওয়ে আমি ট্ৰাইবেল টেষ্ট নামৰ এখন এথনিক আসামিজ ৰেষ্টুৰেণ্টত ৰখিলোঁ আৰু তাতে আমি লাঞ্চ কৰি গ'লোঁ আৰু একদম মানে হোম ষ্টাইল তেওঁলোকৰ প্ৰিপেৰেশ্যনবিলাক হয় ক'ত আছে মই ভালদৰে কৈ দিছোঁ আপোনালোকক এইখন আছে কাহিলিপাৰাত আৰু মই আগৰ বহুত ভিডিঅ'তে এইখনৰ বিষয়ে মই কৈছোঁ বহুত বেছি টেষ্টি হয় তেওঁলোকৰ বহুত চিম্পল হয় মানে সকলোবোৰ বস্তু আৰু নোপোৱাৰ নিচিনা বস্তু নাই আসামিজ মানে এথনিক কেতিয়াবা খাব মন গ'লে তাতে যাব পাৰে আৰু আমি ফ্ৰুটছ এনেকৈ কাটি আনিছিলোঁ ঘৰত যিহেতু আজিকালি যিটো প্ৰচেছ চুগাৰ বা এনেকুৱা ডিজাৰ্ট খোৱা বাদেই দিছোঁ আৰু তেনেকৈ মিঠা নাখাওঁ চ' ভাত খাই উঠি যদি কিবা মিঠা খাবও মন যায় তেতিয়াহ'লে ফ্ৰুটছে খাওঁ চ' এনেকৈ গাড়ীতে খাই খাই গৈ আছোঁ আৰু আকাশখন যে আজি কেনেকুৱা ধৰণৰ হৈ গৈছে মানে একদম গৰম দিনত অলপ বেলেগ ধৰণৰে হয় বেছি ভিজিবিলিটিজ থাকে সেইটো কাৰণে আকাশখন বৰ বেলেগ ধৰণৰ হৈছিলে দেখিব মই অকণমান সেইকাৰণে ৰাখি থ'লোঁ কেমেৰাত আৰু এই আহি পাইছোঁ আমি ডমিনোজ যিখন হাইৱেতে থকা এখন ডমিনোজত আৰু মানে আউটলেটত তাৰ পৰা আমি পিজ্জা ল'ম কাৰণ কি ঘৰত সৰু ছোৱালী সৰু মানে মাইনাজনী থাকে খুৰাৰ ছোৱালীজনী আৰু ইয়াত লৈ ল'লোঁ আৰু ৰ'দটো যে ইমান দিছে নহয় গৰমো বহুত বেছি পৰি গৈছে আমি ফাইনেলি ওলাই দিলোঁ আৰু ঘৰলৈ বুলি আৰু এনেকৈ জালুকবাৰীত ৰখি অকণমান ফল মূল কিনিলোঁ আৰু ইয়াতে মানে পায় আৰু বহুত ফল মূলে পায় কিন্তু চিটিৰ ভিতৰত যিমান দাম তাতকৈ বাহিৰত অকণমান দামটো বেছি হয় হ'বই আৰু উপায় নাই চ' এনেকৈ লৈ আমি গ'লোঁ আৰু ঘৰলৈ এবাৰ সোমালোঁ মাহঁতৰ ঘৰত অন দ্য ৱে পৰি যায় আৰু কিবা দিব আছিলে মাক সেয়া দিলোঁ আৰু এয়া আহি পালোঁ আমাৰ মানে অৰিজিনেল ঘৰ আৰু ইয়াতে মাইনা আছিলে মানে তাই অকণমান লুকা চুপি কৰি আছিলে আমি আহোঁতে চ' তাইক দিলোঁ তাইৰ কাৰণে অনা বস্তু আৰু পূজা বুলি সকলো মানুহৰ কাৰণে কিবা কিবি সৰু সৰু বস্তু আনিছিলোঁ মাহঁতক চবকে দিলোঁ মোৰ মাৰ কাৰণেও আনিছিলোঁ মাক দি আহিলোঁ ঘৰত মানে দেখিলেই নহয় দিয়া এইটো চাচোন হয় নে নহয় এইটো লঙে বাৰু চাৰে নটাত আহিম তোমালোকে পাতিছা দুৰ্গা পূজা ঠিক আছে আলতা লগাবা অ'কে অ'কে আমি আহি পালো এয়া ঘৰ মাইনাও আছে আমাৰ লগত মানে বো আজি পিজ্জা লৈ আহিছে মানে মোৰ লগে এটা ফ্ৰগ আনিছে পূজা মানে পূজা আৰু পিজ্জাটো খালা নে নাই তুমি খালো এতিয়া আমি কিচেনত আহিছোঁ আৰু বনাবলৈ ওলাইছোঁ লোকেল চিকেন আৰু এইটো বহুত ঘৰুৱা ষ্টাইলতে আমি বনাম আৰু প্ৰথমতে আমি চিকেনটো ভালকৈ ধুই লৈছোঁ আৰু ইয়াত আমি তেলত পিঁয়াজ নহৰু আদা দি কেনে এইটো বহাই দিছোঁ তাৰপিছত অলপ ফ্ৰাই কৰি লৈছোঁ এয়া আৰু লোকেল চিকেনটো বেছি ফ্ৰাই হ'লে ভাল হয় নহয় জানো অকণমান ফ্ৰাই হ'লে ভাল আৰু এয়া দেখিছে নহয় তাইও কিবা কৈ থাকে এনিটাইম কিবা ৰাইমছ গাই আছে অকণমান শুনাই দিছোঁ ৰ'ব আপোনালোকক ৰাইমছ নহয় একচুৱেলি গানে গাই আছিলে মছলা আছে ইয়াতে পিচিছা মানে আৰু এক্সট্ৰাকৈ মানে হেৰি পিচা নাই আৰু ডাইৰেক্ট ইয়াতে ইজি হয় পিচিবলৈ আৰু বহি বহি পিচি থাকিব অকণমান দিগদাৰ হয় সেইকাৰণে মছলা যিখিনি গৰম মছলা আছিলে কিনা পাউডাৰ ইউজ নাই কৰা ডাইৰেক্ট গৰম মছলাটো ইউজ কৰিছোঁ আৰু আজি ইমানেই গৰম আছিলে মই বনাবলৈ ওলাইছোঁ এয়া নেমু পানী আৰু এইটো বহুত চিম্পল ৰেচিপি হয় ৰেচিপি মানে একো নাই জাষ্ট নেমুটো তাতে ৰসটো দিছোঁ নিমখ
অকণমান চেনি অকণমান আৰু অলপ ঠাণ্ডা পানী আৰু অকণমান ইলাচি পাউডাৰ দি দিছিলে বৰু ঘৰতে পিছিল বা ইলাচি পাউডাৰ তেনেকে দিছিলে আৰু এনেকৈ পাকঘৰত কাম কৰি কৰি নিমু পানী অকণমান অকণমান খাই আছো আৰু সো হাজবেণ্ডৰ মানে অকণমান টনচিল হৈ আছে জ্বৰ টাইপ সেইকাৰণে গৰম পানী লৈ লৈছোঁ ভাত পানী আমাৰ খোৱা হ'ল ইমান দেখুৱাই নাথাকিলোঁ আৰু এতিয়া পানীটো লৈ ওপৰত গৈ আছোঁ আমাৰ ৰুমটো যিহেতু ওপৰত হয় আৰু এতিয়াই নুহোঁ কাৰণ কি শোৱাৰ আগত অকণমান কাম আছে কৰি ল'ব কাপোৰ মেলি দি দিছোঁ সেইটো লাইট যে দেখিছে সেই লাইটটো একদম এনেকুৱা পোহৰ মানে ইয়াত ইয়াত মানে আৰু ৰিং লাইটৰ কোনো দৰকাৰ নাই আৰু ভিডিঅ' বনাবলৈ হ'লেও টনচিল ডিঙিটো অলপ প্ৰব্লেম চলি আছে আজি এই এইকেইদিন বহুত আইচক্ৰীম আৰু ঠাণ্ডা খালোঁ যে ৱাশ্বিং মেচিনৰ পৰা ডাইৰেক্ট কাপোৰ উলিয়াইছোঁ ইয়াত মেলি দিছোঁ ৰাতিয়ে দিছোঁ কাৰণ কি অলমষ্ট কাপোৰবোৰ শুকাই গৈছে আৰু অলমষ্ট শুকাইছে আমি দুটাই মিলিয়াই দিছোঁ বাৰু কাপোৰবোৰ অলমষ্ট শুকাই গৈছে জাষ্ট অকণমান ৰ'দ লাগিলেই ৰাতিপুৱালৈ শুকাই যাব আৰু মানে বতৰটো বহুত এটা ভাল নহয় ৰাতি কালি দিনত বৰষুণো দিব পাৰে চ' এতিয়াই মিলি দি দিছোঁ একো লছ নাই আৰু গৰমো লাগি গৈছে বহুত এইটো ভিডিঅ'ত এইখিনিয়ে আছিলে আৰু কালি যিটো দিনৰ ভিডিঅ' হ'ব সেইটো মই নেক্সট ভিডিঅ'ত আপলোড কৰিম আজিৰ ভিডিঅ'টো অকণমান বেলেগ ধৰণৰকৈ বনালোঁ হাজবেণ্ডে ক'লে কি ময়ো অলপ আহিব বিচাৰোঁ ইনভল্ভ হ'ব বিচাৰোঁ তোমাৰ ভিডিঅ'ত আজি আগতে অকণমান লাজ কৰিছিলে এতিয়া মানে ভইচ অভাৰো দিয়ে আৰু ভিডিঅ'ত ওলায়ো চ' কেনেকুৱা পালে জনাব কমেণ্টত আৰু প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল বাই